এটি কনমানি বয়স 12 বছর নাম আবু হামজা হোসেন আন সাধারণ শিশুর দরেই খেলাধুলা করে ভাল পোৱা আবু হামজা কম্পিউটারের সন্মুখত বহিলেই হৈ পৰে অসাধারণ কম্পিউটারের কিবোর্ডত আবুর হাত এনে খৰটকীয়া কৈ চলে যি দেখিলে যিকোনো লোকে বিস্মিত নহৈ নোৱাৰিব বাৰ বছৰীয়া আবুৰ দৰে খৰগতিত টাইপিং কৰাটো ডাঙৰৰ বাবেও সহজ নহয় আবুৱে প্ৰতি মিনিটত নিৰ্ভুলকৈ টাইপ কৰে 80ৰো অধিক শব্দ আবুৰ এই প্ৰতিভা দেখি বিভিন্নজনে দিছে প্ৰশংসাবাণী এনে প্ৰশংসাই উৎসাহিত কৰিছে কণমানি আবু फर्स्ट मेरे पापा ने मेरे को एक कंप्यूटर छोटा कंप्यूटर खरीद के दिया था उस टाइम में 10 साल का था तो उसी टाइम में पापा ने मेरे को ये सजेस्ट किया था कि टाइपिंग सीख लो तो मैं उसी दिन से मैं टाइपिंग सीख रहा हूँ तो ऐसे ऐसे करके मैंने जब मैं टाइपिंग स्पीड बहुत बढ़ गया था तो मेरे को कंपनी से लोग बुलाते थे और इसी बात से जब मेरे को लोग बुलाते थे तो मैं उन लोग को टाइप करके कुछ देता था और मुझे रिटर्न उन लोग पैसे देते थे দেউতাকে উপহার দিয়া কম্পিউটারত 10 বছর বয়সৰ পৰাই আবুয়ে আৰম্ভ কৰিছিল টাইপিংৰ অভ্যাস আবু এতিয়া কিবোর্ডৰ সৈতে ইমানেই অভ্যস্ত এসময়ৰ ধেমালিয়েই কণমানি আবুক পেছাদাৰী কৰি তুলিছে আবুৰ টাইপিং দক্ষতা দেখিয়েই এতিয়া আবুৰ ওচৰলৈ টাইপ কৰাবলৈ আহে ওচৰৰ বহু লোক বিগত দুমাহৰ ভিতৰত আবুয়ে উপাৰ্জন কৰিছে 16,000 টকা ऐसा करके मैं 2 महीने में 16K रुपीस मैंने कमा लिया था इसी एज में। तो मिनट में कितना वर्ड टाइप कर सकते हैं? मैं 80 और 90 के ऊपर में वर्ड टाइप कर सकता हूँ। आबुरा से कंप्यूटर और सॉफ्टवेयर बनवार खपून। मेरा भविष्य में एम है कि मैं एक आईपीएस ऑफिसर बनूं। कंप्यूटर के बारे में? कंप्यूटर के बारे में ये सोच रहा हूँ कि कुछ ही दिनों में मैं एक नया सॉफ्टवेयर बनाने का ट्राई कर रहा हूँ अभी मैं पाइथन सीख रहा हूँ पाइथन प्रोग्रामिंग আবুৰে দক্ষতাই এফালে পিতৃ-মাতৃক আনন্দিত কৰিছে আনফালে আবুৰ ভৱিষ্যতক লৈও তেওঁলোক হৈ পৰিছে আশাবাদী মোৰ ল'ৰাটোৰ কাৰণে মই ভৱিষ্যতৰ কামনা চিন্তা কৰোঁ আৰু মই সেইখিনি সময় দিওঁ সি ঘৰত ল'ৰা ছোৱালীয়ে যি যিখিনি পঢ়িব লাগে নামাজ পঢ়িব লাগে কোৰাণ পঢ়িবলৈ সেইখিনি পঢ়ি থাকে আৰু অলপ সময় পালে 1 ঘণ্টা আধা ঘণ্টা সময় পালে পুতকৈ আহি পেলাই পটকে আহি পেলাই সি কম্পিউটাৰত ব্যস্ত হৈ থাকে ভাল হয় 93 এনেকুৱা পাৰ্চেণ্টেজ আহি থাকে আৰু আৰু পঢ়া শুনাটো বহুত ভাল তাৰ ছাবজেক্টবিলাকো বহুত ক্লিয়াৰ হৈ থাকে তাৰ তামাৰ হাতৰ পৰা শহীদুল হকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট